স্বাগতম বন্ধুসকল, আজি আমি এক্সটেনশন কেবলৰ বিষয়ে জানিব পাৰিম। এক্সটেনশন পাৱাৰ কেবল হৈছে দুয়োটা মূৰত লাগি থকা এটা ফ্লেক্সিবল বৈদ্যুতিক কাঠমিস্ত্ৰীৰ কামত ইৰ্দা শক্তিৰ উৎসৰ শুদ্ধতা বৃদ্ধি কৰিবলৈ ব্যৱহাৰ কৰা সজগ, যাৰ ফলত সঁজুলিবোৰ বৈদ্যুতিক উৎপাদনৰ পৰা অধিক দূৰত্বত ব্যৱহাৰ কৰিব পৰা যাজক। এটা এক্সটেনশন কেবল ক্ৰয় কৰাৰ সম্বন্ধত নিশ্চিত কৰক যে আপুনি সঠিক দৈৰ্ঘ্য বাছি লৈছে, অৰ্থাৎ ইৰ্দাৰ দৈৰ্ঘ্য সঠিক হ'ব লাগে যাতে আপুনি কোনো ধৰণৰ শিথিলতা নোহোৱাকৈ আপোনাৰ কৰ্মক্ষেত্ৰত উপস্থিত হ'ব পাৰে। নিশ্চিত কৰক যে ব্যৱহৃত কেবুলৰ তাঁৰসমূহ আপোনাৰ সঁজুলিৰ বা আহিলাৰ শক্তিৰ প্ৰয়োজনীয়তাৰ বাবে উপযুক্ত। ব্যৱহাৰৰ আগতে কেবলটোত স্পাৰ্ক, উন্মুক্ত তাঁৰ বা অন্যান্য ক্ষতি কোনো চিন আছে নেকি পৰীক্ষা কৰক। কেবলৰ এটা মূৰ বৈদ্যুতিক আউটলেটত সোমোৱাৰ আগতে নিশ্চিত হওক যে ই ভালদৰে ফিট হৈ আছে আৰু সুৰক্ষিত। কেবুলৰ আনটো মূৰ আপোনাৰ পাৱাৰ টুল বা সঁজুলিত প্লাগ কৰক। নিশ্চিত কৰক যে সংযুক্ত ডিভাইচসমূহে টানি অনা শক্তিয়ে কেবুলৰ সৰ্বোচ্চ ক্ষমতা অতিক্ৰম নকৰে আৰু ব্যৱহাৰৰ সহজ বস্তু আৰু ত্ৰিভুজ নিৰ্মাণ হোৱাৰ পৰা হাত সাৰিবলৈ কেবলটো সম্পূৰ্ণৰূপে ঘূৰাই দি যাওক। যদি বাহিৰৰ ৰেটে কেবল ব্যৱহাৰ কৰে তেন্তে ইয়াক ভিজা বা আৰ্দ্ৰ ঠাইৰ পৰা আঁতৰাই ৰাখক যাতে ক্ষতি নহয়। বিপুল বা চোকা প্ৰান্তৰ পৰা হাত সাৰিবলৈ কেবলবোৰ নিৰাপদ আৰু চাফা পথত ৰাখক। ব্যৱহাৰৰ পিছত কেবলটো টান টুইষ্ট বা গাঁঠি এৰাই চলিবলৈ সাৱধান ভাঁজ কৰক।